এমাহতে ধিঙত দ্বিতীয়টো ধর্ষণ কাণ্ড, পুনৰ দুই লম্পতৰ বিকৃত কামনাৰ বলি নাবালিকা, ভাতৃৰ সৈতে যোৱা কিশোৰীক বলপূৰ্বক উঠাই নি ধর্ষণ, নিকৃষ্ট কাণ্ড সংঘটিত কৰি পলাতক দুই অভিযুক্ত, বাৰে বাৰে সংঘটিত অনুৰূপ জঘন্য ঘটনাত লজ্জানত ধিঙৰ ৰাইজ, 22 আগষ্টত সংঘটিত ধিঙৰ নাবালিকা ধর্ষণ কাণ্ডৰ চাঞ্চল্য মাৰ নৌযাওঁতেই পুনৰ সংঘটিত হল অনুৰূপ নিকৃষ্ট ঘটনা। কণমানি ভাতৃৰ সৈতে আইতাকক নদীৰ ঘাটত আগুৱাই দিবলৈ গৈছিল নিৰ্যাতিতা নাবালিকাগৰাকী। ঘৰলৈ উভতাৰ পথতে ফাইজুল আহমেদ, ইছৰাফিল হুছেইন নামৰ দুই পাহন্দই সংঘটিত কৰি এই জঘন্য ঘটনা। দুই লম্পতে মাজ ৰাস্তাৰ পৰা মুখত সোপা দি কিশোৰীগৰাকীক মটৰ চাইকেলত উঠাই চৰৰ এডৰা ঝাৰণিলৈ লৈ যায়। তাতেই নাবালিকাগৰাকীৰ সৈতে অসৎকাৰ্য চৰিতাৰ্থ কৰে ফাইজুল আৰু ইছৰাফিলে। অসহায় কিশোৰীগৰাকী আৰু কণমানি ভাতৃয়ে চিঞৰ বাখৰ কৰাত স্থানীয় ৰাইজ ওলাই অহাত কিশোৰীগৰাকীক এৰি পলায়ন কৰে দুই অভিযুক্ত ধৰ্ষণকাৰীয়ে। পাছত ৰাইজৰ তৎপৰতাত কিশোৰীগৰাকীক ভৰ্তি কৰোৱা হয় নগাঁও চিকিৎসা মহাবিদ্যালয় হাস্পতালত। ঘটনা সন্দৰ্ভত নিৰ্যাতিতাৰ পৰিয়ালে ধিং আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ। ইফালে কিশোৰীগৰাকীক বলপূৰ্বক উঠাই লৈ যোৱা প্ৰত্যক্ষ কৰিছিল স্থানীয় ৰাইজেও। এই ফুজাই ইসলাম আৰু ইছৰাফিল বামানা ফকরুদ্দিন, এই নাবালিকা ছোৱালী এজনী ইয়াৰ পৰা জোৰ জোৰ থাকি চৰৰ এই মজাখাতি লৈ গৈছে। আমিতো আৰু ইমান নাজানো যে ঘূৰিবলৈ গৈছে নেকি। তাৰপিছত যেতিয়া লৈ গৈছে আমি ইয়াতে ৰৈ আছিলোঁ। তাৰপিছত ছোৱালীজন চেগৰ পাগৰি কৰিছে, বিচাৰ আছে ল'ৰাজনে ধৰিছে, ল'ৰাজনে ধৰি গুচি গ'লগৈ, ছোৱালীটো বিচাৰ আছে দিলে। ভুক্তভোগীৰ পৰিয়ালৰ এজাহাৰৰ ভিত্তিত গোচৰ পঞ্জীয়ন কৰি দুই পাহন্দ ফাইজুল আহমেদ আৰু ইছৰাফিল হুছেইনৰ সন্ধানত অভিযান অব্যাহত ৰাখিছে ধিঙাৰক্ষীয়ে। কিন্তু বলাৎকাৰ কৰি আত্মগোপন কৰা দুই অভিযুক্তৰ কোনো সুমসূত্ৰ লাভ কৰা নাই আৰক্ষীয়ে। সম্প্ৰতি চিকিৎসাৰ অন্তত কিশোৰীগৰাকীক নগাঁৱৰ নাৰীগৃহলৈ স্থানান্তৰ কৰা হৈছে। ইয়াৰ পূৰ্বে 22 আগষ্টতো ধিঙত সংঘটিত হৈছিল আন এক দলবদ্ধ ধৰ্ষণ কাণ্ড। কিশোৰীক দলবদ্ধ ধৰ্ষণৰ সেই ঘটনাৰ মূল অভিযুক্ত তফজুলৰ আৰক্ষীৰ জিম্মাত থাকোঁতেই পানীত পৰি হৈছিল মৃত্যু। সেই জঘন্য ঘটনাৰ আন দুই অভিযুক্তই আৰক্ষীৰ ওচৰত কৰিছিল আত্মসমৰ্পণ, কিন্তু তাৰ পিছতো যেন ধিঙৰ একাংশৰ শিক্ষা নহ'ল। পুনৰ অনুৰূপ ঘটনা সংঘটিত হোৱাত ধিঙৰ ৰাইজে দুই পাহন্দ ফাইজুল আহমেদ আৰু ইছৰাফিল হুছেইনক দৃষ্টান্তমূলক শাস্তি প্ৰদানৰ দাবী উত্থাপন কৰিছে। বিচাৰ হ'ব লাগে, এইটোতো গোটেই অসম জিলা একদম তোলপাৰ হৈ গ'ল, আমাৰ মিয়া মানুহ বদনাম হয়, গতিকে এনেকুৱা বিচাৰ তুৰন্ত বিচাৰ হ'ব লাগে। এনেকুৱা বিচাৰ এটা বিচাৰ দেখিলে এনেকুৱা বিচাৰ আৰু ঘটনা নঘটে। বাৰে বাৰে ধিঙত সংঘটিত এনে দলবদ্ধ ধৰ্ষণ কাণ্ডই উদ্বিগ্ন কৰি তুলিছে সকলোকে, কিয় ধিঙত একাংশৰ মাজত বৃদ্ধি পাইছে এনে অপৰাধ প্ৰৱণতা। স্বাভাৱিকতে আৰক্ষীৰ ভূমিকাক লৈও উঠিছে প্ৰশ্ন। ৰূপহীহাটৰ পৰা মুজাম্মিল হকৰ সহযোগত নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।